ডিলিং ৰিগৰ ৱেল্ডাৰৰ মেইন কাম হৈছে এইটোৱে ৱেল্ডাৰৰ মেইন কামটো আমাৰ ইয়াত ৱেল্ডিং কৰাৰ আগতে সকলো ধৰণৰ টেষ্টিং কৰি লোৱা হয় সো গেছ আছে নে নাই Hello guys, welcome back to my brand new vlog আৰু আজি হৈছে Sunday so আজি ভিডিওটো আৰম্ভ কৰিব লৈছো কাৰণ আজি ৱেল্ডাৰৰ কাম গতিকে ৱেল্ডাৰৰ কেনেকুৱা ধৰণৰ কাম আৰু আজি ৱেল্ডাৰৰ মেইন জবটো আৰু ৱেল্ডাৰত মানে এই মেইন জবটো জানিবই লাগিব তেতিয়াহে আপোনালোকে ৰিগত মানে জয়েন কৰিব পাৰিব আৰু সো সেই কামটো দেখাম অলপ দেখাবলৈ চেষ্টা কৰিম কেচিং কটা জব এইটোৱে মানে বহুত ৰিস্কি জব হয় আৰু ৱেল্ডিঙৰ কাম সেইকাৰণে ৱেল্ডিং ৱৰ্কশ্বপৰ পৰা এয়া দেখিছে এইটো ৱেল্ডিং ৱৰ্কশ্বপৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু মানে আমাৰ ওচৰৰ ফিল্ডখন দেখিছে কেইবাটাও লাইভ ৱেল চলি আছে গতিকে সেই লাইভ ৱেলকেইটা সম্পূৰ্ণ চেক কৰি মেলি তাৰপাছত যেতিয়া নিগেটিভ ছিগনেল আহিছে চব অ'কে আছে ঠিক আছে গ্ৰীণ ছিগনেল আহিছে তাৰ পাছতে আমি ৱেল্ডিঙৰ কাম আৰম্ভ কৰিব লৈছোঁ তো চাই থাকক ভিডিঅ'টো আজি ভাল লাগিব অলপ শিকিবও পাৰিব জানিব পাৰিব চ' চাই থাকক ভিডিঅ'টো শেষৰলৈকে স্কিপ নকৰাকৈ চাই থাকক ৱেল্ডাৰৰ মানে কাটিং জব চলিব গেছ কাটিং আৰু ৱেল্ডিং নহয় বাৰু কাটিং হ'ব সেইকাৰণে মানে আমি প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টামান যিমানকেইটা অইল আছে গোটেইকেইটা চেক কৰি সম্পূৰ্ণ অ'কে আছে ঠিকে আছে কোনো লিকেজ নাই তাৰ পাছতে আমি কাটিং জবটো ষ্টাৰ্ট কৰিব লৈছোঁ চ' সম্পূৰ্ণ মানে ছেফটি প্ৰিকশ্যন লোৱাৰ পাছতে এই কামটো কাটিং জবটো ষ্টাৰ্ট কৰিব লৈছোঁ আৰু আমি এনেকুৱা ৱেল্ডিং কৰাৰ আগতে ফিল্ডখনত মানে দেখিছে লাইভ ৱেল চলি আছে সকলো ধৰণৰ মানে ছেফটি প্ৰিকশ্যন লোৱাৰ পাছতে এই ৱেল্ডিঙৰ কামটো আৰম্ভ কৰোঁ আৰু এইটোৱে আৰু ৱেল্ডিঙৰ জানেই আৰু গেছ জুই চুইলে তেনেকুৱা ধৰণৰ কাম হয় গতিকে চাই থাকক আৰু ভিডিঅ' অলপ দেখাবলৈ চেষ্টা কৰিম আৰু আমাৰ 20 ইঞ্চি কেচিং হৈছিলে সেই কেচিংটো কাটিব আৰু চাই থাকক আৰু যিসকলে ডিলিং ৰিগত ৱেল্ডাৰ কৰিম বুলি ভাবিছে সেইসকলে এই ভিডিঅ'টো চোৱাটো অতিকৈ প্ৰয়োজন কাৰণ ডিলিং ৰিগত কেনেকুৱা ধৰণৰ ৱেল্ডিং কৰিবলৈ কেনেকুৱা ধৰণৰ ৱেল্ডাৰৰ কাম হয় মানে মেইন কামটো আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চ' এই ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষৰলৈকে চাই থাকিব আৰু এই জবটো প্ৰপাৰলি কৰিব পাৰিব লাগিব তেতিয়াহে আপুনি এই ৰিগত কাম কৰিব পাৰিব মানে এনেকুৱা ধৰণৰ কামবিলাক হয় ৱেল্ডাৰৰ মেইন জবটো হৈছে এইটোৱে চাই ল'ব আৰু এইফালে আপোনালোকে দেখিছে যে আমি পানীৰ ফায়াৰ হোজ লগাই লৈছোঁ চ' ইয়াতে দেখিছে লাইভ ৱেল চলি আছে সেইকাৰণে ইমান ছেফটি প্ৰিকশ্যন ল'বলগীয়া হৈ গৈছে এইফালে দেখিছে এডাল ফায়াৰ হোজ লগাই লোৱা হৈছে মানে য'ত ৱেল্ডিং কাটিং কৰিম তাতে এই ফায়াৰ হোজডাল তাতে থাকিব ৰেডি হৈ থাকিব আৰু এইফালে ফায়াৰ এক্সটিংগুইশ্বাৰ আনিছে সকলো ধৰণৰ বস্তুবিলাক ইয়াৰ জুইৰ কাৰণে যিবিলাক মানে যাৱতীয় ব্যৱস্থা সেইবিলাক সকলো ধৰণৰ কৰি লৈছোঁ আমি সেয়া দেখিছে এইফালে এটা এক্সটিংগুইশ্বাৰ নিছে চ' ইয়াতে ওচৰত থৈ ল'ম ৱেল্ডিং কৰা জেগাটো সেইটো ওচৰতে দেখিছে আপোনালোকে চ' ইয়াতে থৈ লৈছোঁ আৰু ফায়াৰ এক্সটিংগুইশ্বাৰবিলাক প্ৰয়োজন হৈ যাব পাৰে পটককৈ সেইকাৰণে ছেফটি ফাৰ্ষ্ট আৰু ইয়াতে লাইভ ৱেল চলি আছে সেই বুলিয়ে ইমান ছেফটি প্ৰিকশ্যন লৈছোঁ এনেকুৱা নহয় আমি মানে য'তে ৱেল্ডিং কাটিং কৰোঁ এনেকুৱা ধৰণৰ ছেফটি প্ৰিকশ্যন যিবিলাক মানে ফায়াৰৰ কাৰণে জুইৰ কাৰণে প্ৰয়োজন হয় সেইটো আমি ইয়াতে ৰেডি কৰি থৈ লওঁ আৰু এইফালে আমাৰ কাটিং ছেটটো আনি ল'লোঁ আৰু যেনে তেনে ঠেলি চ' এয়া দেখিছে ইয়াত লৈ আহিলোঁ ওচৰলৈ চব ৰেডি আৰু এতিয়া আমাৰ লাষ্ট শেষ কামটো চেক কৰাৰ ইয়াতে দেখিছে আমাৰ কেইবাটাও লাইভ অইল চলি আছে চ' এই লাইভ অইলকেইটাৰ পৰা যাতে কোনো ধৰণৰ গেছ আৰু তেল এইবিলাক যাতে ওলাই আছেনে নাই সেইটো চেক কৰিবৰ কাৰণে আমাৰ এইটো গেছ ডিটেক্টৰে চেক কৰিব যিটো চেঞ্চৰ দৰে চ' লাষ্ট এইটো চেক কৰিম তাৰপিছত আমাৰ কাম আৰম্ভ কৰিম আৰু কাটিঙৰ ইয়াতে দেখাই দিব গেছ আছেনে নাই চ' ইয়াতে ছিগনেল দি দিব যদি গেছ নিগৰিত হৈ আছে ইয়াতে ছিগনেল দিব আৰু এতিয়ালৈকে একো অহা নাই চেক কৰি আছোঁ
আপোনালোকে সেইডালৰ ক'লাকৈ কেচিংডাল সোমাই আছে কণ্ডাক্টৰৰ ভিতৰত দুইডাল কাটিব লাগিব এতিয়া ফাৰ্ষ্টতে আমাৰ কণ্ডাক্টৰটো কাটিব লাগিব তাৰ পাছত কাটিব আমাৰ কেচিংডাল এই তলতে কাটিব সো কাটিলে মানে আপোনালোকক দেখাম অলপ আমি যোগাৰ কৰি লৈছো ৰেডি কৰি লৈছো তাৰ পিছত হ'ব আৰু এইটো দেখিছে এইটো কাটিব গোটেইটো তলত কাটি দিব আৰু ছিঙি দিব এয়া আমাৰ ৱেল্ডাৰজন ৰহমানদা ৰেডি হৈ গৈছে আৰু কাটিবৰ কাৰণে সকলো চেক কৰি লৈছে তাৰপিছত সুন্দৰকৈ কাটিব আৰু এই কামটো মানে অতি সাৱধানে কৰিব লাগে ইয়াৰ যদি জোখটো অকণমান উচ নিচ হৈ যায় তেতিয়া হৈ গ'ল আৰু মানে ইয়াতে লাগি যাব আৰু এইটো যদি ভালকৈ কাটিব লাগে কাৰণ সেইকাৰণে এইটো খুব ভালকৈ জোখ মাখ লৈ কটা হয় এয়া দেখিছে আমাৰ কাটিবলৈ ষ্টাৰ্ট কৰি দিছে আৰু যেটো কণ্ডাক্টৰ সেইটো কাটিবলৈ ষ্টাৰ্ট কৰি দিছে ইয়া চব এইটো তলতে ছিঙি দিব আৰু দুইটা উলাই দিম আৰু পাইপ বাহিৰত থকা পাইপডাল কাটিলে যেটো কণ্ডাক্টৰ বুলি কওঁ আমি তাৰপিছত কেচিংটো ফুটাই দিছে আৰু এই ভিতৰতে আছে আমাৰ কেমিকেলবিলাক ওলোৱাৰ পাছতে সম্পূৰ্ণকৈ কাটিব পাৰিব সো ইয়াত দেখিছে ওলাই আছে পুৰা আৰু প্ৰথমতে কৰি ল'ব ৱেল্ডাৰ মানে ৰাফ কাটিং মানে এনেই কাটি ল'ব আৰু তাৰ পাছতে একদম মেইন জোখটো লৈ কাটিং কৰিব আৰু কাটিং মানে কাটি লৈ জুইম আৰু এতিয়া মেইন জোখটো লৈ কাটিব সেইকাৰণে পুৰা ভালকৈ জোখ মাখ কৰি কাটিব লাগিব দেখিছে আপোনালোকে এতিয়া ফাইনেল কাট কৰি আছে ফাইনেল কাট কৰাৰ পাছত গ্ৰাইণ্ডিঙেৰে সমান কৰিব মিহি কৰিব এয়া ফাইনেল কাট কৰি আছে দেখিছে আপোনালোকে ফাইনেল কাট কৰাৰ পাছত এতিয়া গ্ৰাইণ্ডিঙে ধুনীয়াকৈ মিহি শীতল কৰিব তাৰ পাছত ইয়াৰ ওপৰত থকা যিবিলাক বস্তু বুলিয়ে কৈছোঁ আৰু আপোনালোক বুজি পোৱাকৈ বহালে মানে দেখাই দিম ডাইভেটৰ কিবা কিবি স্পুল বহিব সেইকাৰণে ধুনীয়াকৈ শীতল কৰি লৈছে
গ্ৰাইণ্ডিং কৰাৰ পাছত সমান কৰাৰ পাছত এতিয়া বহাইছে আমাৰ মেইন মানে প্ৰথম বহিবলগীয়া বস্তুটো বহাইছে এইটো দেখিছে আপোনালোকে আজি যিমানখিনি বাৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কাৰণ মোৰ এতিয়া ডিউটিও শেষ হ'ব ডে চিফ্ট ক্ৰুটো আহিব সেইকাৰণে তেওঁলোকক হেনভাৰ দি যাব লাগিব আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু চেনেলটো যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অতি সোনকালে গৈ ছাবস্ক্ৰাইব কৰি ল'ব তো লগ পাম অন্য এটা ভিডিঅ'ত জয় অসম।